রাহুল দশা চলিছে ভূপেন কুমার বরার। কেবল ভূপেন বরাই নহয়, রাহুল গান্ধীরও দশা বেয়া চলিছে, সে হেনু বিরোধীত ভাঙন হয়েছে। রাহুল গান্ধী যেহেতু তেখেতর জন্মৰ পঞ্চম স্থানত বৃহস্পতি আছে, গতি তেখেতে ঠাই বিশেষ যথেষ্ট সন্মান বুটলিবলৈ সমৰ্থন হ'ব, কিন্তু সপ্তমত ৰুবি থকাৰ কাৰণে ৰুবিৰ কাৰণে যথেষ্ট তেওঁ আগবাঢ়ি যাব নোৱাৰে। গতিকে ৰুবিয়ে সকলো ক্ষেত্ৰতে তেওঁক বাধা প্ৰদান কৰি আছে। গতিকে তেখেতে ৰাজ্যীয় পৰ্যায়ৰ ক্ষেত্ৰত বহুত মানে উন্নতি কৰিব নোৱাৰিব। এয়া কালপুৰুষ পঞ্জিকাৰ গণনা। এই গণনাতেই বিরোধী দলের খুব একটা ভাল যোগ চলা নাই বলে উল্লেখ করা হয়েছে। বিরোধী নেতা শ্রীযুত ভূপেন বরাদেবর আমার যদি আমি ধনুরাশি বলে গণনা করো, তাহলে ধনুরাশির কর্মস্থানত কেটো থাকা হেতুকে, গতি তেখেতর সকল কর্ম নাগরিকে তেও যেটু কামতে হাত দিয়ে সেই কামটে অবশেষত হয়ে নুঠেগৈ, বা তেওঁ সেইকাৰণে তেওঁ দলৰ পৰা তেওঁৰ বিধায়কসকল ওলাই ওলাই গৈ আছে। বিরোধীৰ বিপরীতে ভাল যোগ চলিছে শাসকীয় পক্ষৰ। দেশত পুনৰ গঠন হ'ব মোদী চৰকাৰ। অসমতো হিমন্ত বিশ্ব শৰ্মাৰ ভাল যোগ চলি আছে। সোমবাৰে প্ৰকাশ পোৱা 41 সংখ্যক কালপুৰুষ পঞ্জিকাৰ গণনা এয়া। মোদী চৰকাৰৰ এতিয়া কেতুৰ দশা চলি আছে। এই সময়ত নৰেন্দ্ৰ মোদীৰ অতি ভাল দেখা গৈছে। অসমৰ মুখ্যমন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ খুব ভাল সময় চলি আছে। গতিকে এই সময়ত যি আগন্তুক যি আমাৰ লোকসভা নিৰ্বাচন, তাতে তেওঁ একক সংখ্যাগরিষ্ঠতা লাভ কৰি তেখেতৰ দলে লাভ কৰি তেখেতে দিল্লীলৈ পঠাব পাৰিব। মোদী ডাঙৰীয়ে দ্বিতীয়বাৰ মন্ত্ৰীসভা গঠন কৰাৰ চক্ৰমতে লগ্নত বৃহস্পতিয়ে হেতু থকা হেতু তেখেতে বিৰোধীক নিষ্ক্ৰিয় কৰিব পাৰিছে। আৰু তেখেতৰ বৰ্তমান দশাটো খুব ভাল দশা চলি আছে। 7 মাহৰ কাৰণে তেওঁ অত্যন্ত শুভ দশাত চলি আছে। গতিকে এই 7 মাহৰ ভিতৰত তেওঁ বিৰোধী আৰু নিষ্ক্ৰিয় কৰিব পাৰিব। ইয়াৰ উপৰিও এই বছৰটোত অসমত বৰষুণৰ পৰিমাণ কমিব, বাঢ়িব উত্তাপৰ মাত্ৰা। অসম কৰ্কট ৰাশিৰ অধিকাৰী হেতু অসমত নতুন নতুন উদ্যোগ স্থাপন হ'ব। ইয়াৰ বিপৰীতে সীমা সমস্যাই চৰকাৰক কিছু অস্বস্তিত পেলাব। অসমৰ কাৰক ৰাশি হ'ল কৰ্কট। কৰ্কটৰ অষ্টমত শনি মংগল থকাৰ কাৰণত আমাৰ যথেষ্ট প্ৰাকৃতিক দুৰ্যোগ এইবাৰ আহিব পাৰে। আমাৰ জুনৰ পৰা আগষ্ট মাহৰ ভিতৰত অসমত বানপানী বা বানপানীয়ে যথেষ্ট আমনি কৰিব আৰু ভূমিকম্প হ'ব পাৰে ঠায়ে ঠায়ে। বীৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। ৰাহুলৰ দশা চলিছে ভূপেন কুমাৰ বৰাৰ। কেৱল ভূপেন বৰাই নহয়, ৰাহুল গান্ধীৰো দশা বেয়া চলিছে, সেই হেনু বিৰোধীত ভাঙোন হৈছে। ৰাহুল গান্ধী যিহেতু তেখেতৰ জন্মৰ পঞ্চম স্থানত বৃহস্পতি আছে, গতিকে তেখেতে ঠাই বিশেষ যথেষ্ট সন্মান বুটলিবলৈ সমৰ্থন হ'ব, কিন্তু সপ্তমত ৰুবি থকাৰ কাৰণে ৰুবিৰ কাৰণে যথেষ্ট তেওঁ আগবাঢ়ি যাব নোৱাৰে। গতিকে ৰুবিয়ে সকলো ক্ষেত্ৰতে তেওঁক বাধা প্ৰদান কৰি আছে। গতিকে তেখেতে ৰাজ্যীয় পৰ্যায়ৰ ক্ষেত্ৰত বহুত মানে উন্নতি কৰিব নোৱাৰিব। এয়া কালপুৰুষ পঞ্জিকাৰ গণনা। এই গণনাতেই বিরোধী দলের খুব একটা ভাল যোগ চলা নাই বলে উল্লেখ করা হয়েছে। বিরোধী নেতা শ্রীযুত ভূপেন বরাদেবর আমার যদি আমি ধনুরাশি বলে গণনা করো, তাহলে ধনুরাশির কর্মস্থানত কেটো থাকা হেতুকে, গতি তেখেতর সকল কর্ম নাগরিকে তেও যেটু কামতে হাত দিয়ে সেই কামটে অবশেষত হয়ে নুঠেগৈ, বা তেওঁ সেইকাৰণে তেওঁ দলৰ পৰা তেওঁৰ বিধায়কসকল ওলাই ওলাই গৈ আছে। বিরোধীৰ বিপরীতে ভাল যোগ চলিছে শাসকীয় পক্ষৰ। দেশত পুনৰ গঠন হ'ব মোদী চৰকাৰ। অসমতো হিমন্ত বিশ্ব শৰ্মাৰ ভাল যোগ চলি আছে। সোমবাৰে প্ৰকাশ পোৱা 41 সংখ্যক কালপুৰুষ পঞ্জিকাৰ গণনা এয়া। মোদী চৰকাৰৰ এতিয়া কেতুৰ দশা চলি আছে। এই সময়ত নৰেন্দ্ৰ মোদীৰ অতি ভাল দেখা গৈছে। অসমৰ মুখ্যমন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ খুব ভাল সময় চলি আছে। গতিকে এই সময়ত যি আগন্তুক যি আমাৰ লোকসভা নিৰ্বাচন, তাতে তেওঁ একক সংখ্যাগরিষ্ঠতা লাভ কৰি তেখেতৰ দলে লাভ কৰি তেখেতে দিল্লীলৈ পঠাব পাৰিব। মোদী ডাঙৰীয়ে দ্বিতীয়বাৰ মন্ত্ৰীসভা গঠন কৰাৰ চক্ৰমতে লগ্নত বৃহস্পতিয়ে হেতু থকা হেতু তেখেতে বিৰোধীক নিষ্ক্ৰিয় কৰিব পাৰিছে। আৰু তেখেতৰ বৰ্তমান দশাটো খুব ভাল দশা চলি আছে। 7 মাহৰ কাৰণে তেওঁ অত্যন্ত শুভ দশাত চলি আছে। গতিকে এই 7 মাহৰ ভিতৰত তেওঁ বিৰোধী আৰু নিষ্ক্ৰিয় কৰিব পাৰিব। ইয়াৰ উপৰিও এই বছৰটোত অসমত বৰষুণৰ পৰিমাণ কমিব, বাঢ়িব উত্তাপৰ মাত্ৰা। অসম কৰ্কট ৰাশিৰ অধিকাৰী হেতু
অসমত নতুন নতুন উদ্যোগ স্থাপন হব। ইয়াৰ বিপৰীতে সীমা সমস্যায় চৰকাৰক কিছু অস্বস্তিত পেলাব। অসমৰ কাৰক ৰাশি হ'ল কৰ্কট। কৰ্কটৰ অষ্টমত শনি মংগল থকাৰ কাৰণত আমাৰ যথেষ্ট প্ৰাকৃতিক দুৰ্যোগ এইবাৰ আহিব পাৰে। আমাৰ জুনৰ পৰা আগষ্ট মাহৰ ভিতৰত অসমত বানপানী বা বানপানীয়ে যথেষ্ট আমনি কৰিব আৰু ভূমিকম্প হ'ব পাৰে ঠায়ে ঠায়ে। বীৰেঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।